প্রত্যেকেই প্রত্যক্ষ করক, এয়া এক নজিরবিহীন ঘটনা বলে আমি অনুভব করেছো। আর এই কার্যসূচী ভাব সফলভাবে আগবাই লো যার নিরন্তর প্রয়াস করেছিল ঘটকাউকুলন যখন উপসমিতি, সেই উপসমিতি বাকি রয়েছে সেইকেইটাহে আমি অসম সাহিত্য সভার বিষয়ববীয়ালয় অর্পণ করেছো, কারণ বছরজোড়া প্রস্তুতিরে অতি আনন্দমুখৰ পৰিৱেশত আজি অসম সাহিত্য সভাৰ এই বাৰপূজীয়া বিশেষ বাৰ্ষিক অধিৱেশনৰ পতাকা উত্তোলন কাৰ্যসূচী সম্পন্ন হৈছে। আমি অসম সাহিত্য সভাই আশা কৰিছোঁ যে এই বাৰপূজীয়া অধিৱেশনত অসম সাহিত্য সভাৰ শুভাকাংক্ষীসকলৰ সমাৱেশত বিভিন্ন বিষয়সমূহ আলোচনাত আমি মিলিত হ'ম, আৰু সেই আলোচনাসমূহৰ যোগেদি আগন্তুক দিনসমূহত অসম সাহিত্য সভাই কি কি কাৰ্যসূচী ৰূপায়ণ কৰিব সেইবিলাক আমি আজি এইকেইদিনৰ ভিতৰত আমি ঠিক ঠাক কৰি লওঁ, আৰু সেইসমূহৰ যোগেদি আগন্তুক বৰ্ষটোত আমি কৰ্ম সম্পাদন কৰি অসমীয়া ভাষা সাহিত্য আৰু সংস্কৃতিৰ উন্নতিকল্পে আমি অগ্ৰসৰ হওঁ। এই শুভ মুহূৰ্তত সমগ্ৰ অসমবাসী অসমীয়া ভাষা সাহিত্য প্ৰেমীসকলৰ প্ৰতি আহ্বান জনাইছোঁ, তেখেতসকলৰ শুভাশীষ হওক, তেখেতসকলৰ ইতিবাচক দিহা পৰামৰ্শবিলাক আমাক আগবঢ়াওক, আৰু যদি ক'ৰবাত আমাৰ খুদ ত্ৰুটি বিশ্ৰুতি ঘটিছে সেইসমূহ আঙুলিয়াই দিয়ক, আৰু আমি যাতে অসমৰ শুভাকাংক্ষীসকলৰ কাৰণে আমি অসম সাহিত্য সভাৰ যোগেদি কৰ্ম সম্পাদন কৰি আগুৱাই গৈ থাকিবলৈ পাওঁ।